অহা 31 মাৰ্চত ৰাজ্যসভাৰ খালী হৈ থকা দুখনকৈ আসনৰ বাবে যি নিৰ্বাচন অনুষ্ঠিত হ'ব তাৰ প্ৰাক মুহূৰ্তত দেখা গৈছে যে বিজেপিৰ যিগৰাকী প্ৰথমগৰাকী প্ৰাৰ্থী পবিত্ৰ গগৈ, পবিত্ৰ মাৰ্ঘেৰিটা, তেওঁ আজি যি ইলেকশ্যন কেম্পেইন বা নিৰ্বাচনৰ যি প্ৰচাৰ অভিযান, তেওঁ ভূত ভিক্ষা কৰিবলৈ আহিছে আৰু প্ৰথম আহি উপস্থিত হৈছে উত্তৰ লখিমপুৰৰ বিধায়ক মানৱ ডেকাৰ যি চৰকাৰী আৱাসগৃহ, সেই আৱাসগৃহত আহি উপস্থিত হৈছে আৰু ইয়াৰ পৰাই তেওঁ কলৈ কলৈ যাব, কেনেধৰণে যাব কেম্পেইনৰ কাৰণে সেয়া তেওঁ ঠিক কৰিব আৰু মোৰ লগত এই মুহূৰ্তত আছে পবিত্ৰ মাৰ্ঘেৰিটা আছে মোৰ লগত। আজি দেখা গৈছে যে 31 মাৰ্চত বিভিন্ন ধৰণৰ বিতৰ্ক চলি আছে, তাৰ মাজত আপুনি আহিছে, আজি আপোনাৰ পৰাই জানিব খুজিছোঁ। আচলতে সচৰাচৰ যিদৰে টিভি বাধ্যম আজি সেইধৰণে নিদিওঁ, কাৰণ মই এগৰাকী প্ৰাৰ্থীহে। গতিকে সকলোকে ধন্যবাদ জনাইছোঁ আমাক এই বিগত যেতিয়া আমাক মনোনয়ন দিবৰ বাবে মনোনীত কৰা হ'ল দলৰ পৰা, আমাৰ মিত্ৰজোঁটৰ পৰা, তেতিয়া সংবাদ মাধ্যমৰ জৰিয়তে বা বিভিন্ন মাধ্যমৰ জৰিয়তে আৰু সাংবাদিক বন্ধুসকলৰ পৰা সৰ্বসাধাৰণলৈকে সকলোৱে যি শুভেচ্ছা জনাইছে, আশীষ জনাইছে, মই অভিভূত হৈ পৰিছোঁ। আৰু ৰাজনীতিৰ সৈতে একেবাৰে জড়িত নথকা ব্যক্তিও ছ'চিয়েল মাধ্যমৰ মিডিয়াৰ জৰিয়তে আমাক শুভাশীষ জনাইছে, আমি অভিভূত হৈছোঁ। আনকি বিৰোধী দলত থকা সচৰাচৰ আমাৰ যি যুক্তিতৰ্ক হৈ থাকে তেনেধৰণৰ ব্যক্তিয়েও আমাক শুভেচ্ছাই জনাইছে, এই কথাটোৱে যথেষ্ট আহ্লাদিত কৰিছে। বাকী এতিয়া আমাৰ যিসকল জ্যেষ্ঠ দুই এগৰাকী আমাৰ সদস্য আছে, তেওঁলোকৰ আশীষ লোৱাটো, তেওঁলোকৰ পৰামৰ্শ গ্ৰহণ কৰাটো এটা নৈতিক দায়িত্ব বা কৰ্তব্য, আৰু সেইকাৰণে আজি মোৰ বন্ধু লখিমপুৰৰ সন্মানীয় বিধায়ক মানৱ ডেকা, তেওঁ দলৰ বিধায়ক আৰু সংযোগবশতঃ মোৰ আজি 20-30 বছৰ পুৰণি বন্ধু, গতিকে তেওঁৰ লগত এতিয়া আমি য'ত য'ত যাব লাগে যাম। আৰু প্ৰথমেই মই সেইকাৰণে আহিছোঁ মোৰ অতি পুৰণি বন্ধু মানৱ ডেকাৰ ঘৰলৈ, তেওঁ মই এতিয়া আমি যিসকলৰ ওচৰত যাব লাগে সকলো আমি পৰিয়ালৰ দৰে সংযোগ আৰু সৌভাগ্যবশতঃ আমাৰ দলৰ বা মিত্ৰ দলৰ প্ৰায় 20-25 গৰাকী মোৰ বন্ধু সদৃশ, তেওঁলোকৰ তালৈ যাবই লাগিব বুলি কথা নাই, তেওঁলোকে আমাৰ লগত একেলগে যাব বিভিন্ন ঠাইত। আজি প্লেনিংটো কেনেকুৱা, মানে কেইঘৰলৈ যাব, এইটোতো মানৱ ডেকাই জানে আজি প্লেনিং কেনেকুৱা। এতিয়া মানৱ ডেকা মই একো নকওঁ, আৰু পুনৰবাৰ এই সুযোগ গ্ৰহণ কৰিছোঁ যে মোৰ পৰম শ্ৰদ্ধেয় অসমবাসী ৰাইজ, মোৰ দলৰ কাৰ্যকৰ্তাসকল, মোৰ জ্যেষ্ঠ মাৰ্গদৰ্শকসকল, আমাৰ সন্মানীয় বিধায়কসকল, ৰাষ্ট্ৰীয় নেতৃবৰ্গ সকলোলৈকে আৰু মোৰ সংবাদ মাধ্যমৰ বন্ধুসকল সকলোলৈকে আন্তৰিক শ্ৰদ্ধা আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু মোৰ ক'বলগীয়া নাই, আমাৰ বন্ধু এটা শেষ, মানে দেখা গৈছে যে ৰণগোৰা নাৰ্জাৰী তেওঁ কেম্পেইন কৰিছে, কালিও কৰিছিলে, তাৰপিছতে বিৰোধী দলৰ মহিলা তেপতি ৰিপুণ বৰা তেখেতেও কেম্পেইন কৰিছে, তেওঁ কিন্তু মিঠাই টোপোলা লৈ আহিছে, আপোনাৰ হাতত কিন্তু একো দেখা নাই। মিঠাই টোপোলা দিয়া নিদিয়াটো সেইটো 31 তাৰিখৰ পিছত নিৰ্ভৰ কৰিব। আৰু আমাৰ মানুহৰ আমি এতিয়া এটা সুন্দৰ পৰিষ্কাৰ মন লৈ বন্ধুঘৰলৈ আহিছোঁ, হাতত কিবা থাকক নাথাকক এখন বিশাল বুকুত বহুত মৰমৰ শ্ৰদ্ধা আছে, সেয়াই আমাৰ মিঠাই টোপোলা। দেখা গৈছে যে বিজেপিৰ প্ৰথমগৰাকী প্ৰাৰ্থী পবিত্ৰ মাৰ্ঘেৰিটা তেওঁ আহিছে কেম্পেইনৰ কাৰণে আহিছে, আহি প্ৰথম আপোনাৰ যি চৰকাৰী বাসগৃহ তাত সোমাইছে, প্লেনিংটো কেনেকুৱা, মানে কেনেকৈ ক'ত যায়? চাওক, পবিত্ৰ মাৰ্ঘেৰিটা মোৰ 25 বছৰৰ ওপৰৰ বন্ধু, আজি তেওঁ ৰাজ্যসভাৰ আমাৰ কেণ্ডিডেট বিজেপি দলৰ, দলটোৰ প্ৰতি যি নিষ্ঠা আগবঢ়াই আহিছে তেওঁ বিগত সময়ত, তাৰে প্ৰতিদানস্বৰূপে তেওঁক আজি ৰাজ্যসভাত নমিনেশ্যন দিয়া হৈছে। আমি প্ৰত্যেকগৰাকী বিধায়কৰ ঘৰলৈ যাম, এতিয়া গৈ সকলোৰে লগত আশীৰ্বাদ ল'ম, যিহেতু আমাৰ দুয়োজন কেণ্ডিডেটে জিকিব, সেইকাৰণে আমি মিঠাই জিকাৰ পিছত খাম, আমি এতিয়া মিঠাই বিলাই নাথাকোঁ, হাৰাবিলাকে আগতে মিঠাই খায়, কাৰণ সেই পিছত আৰু ৰিপুণ বৰাই মিঠাই বিলাব পৰা পৰিৱেশ নাথাকিব, সেইকাৰণে আমি ইলেকশ্যনৰ পিছত মিঠাই বিলাম। বাকী ৰণগোৰা নাৰ্জাৰীও কালি কেম্পেইন কৰিছে আৰু বিৰোধীয়ে এতিয়াও কিন্তু কৈ আছে তেওঁলোকৰ হাতত সংখ্যা আছে, আপুনি কৈছে যে দুয়োজনে জিকিব। চাওক, আমাৰ দুইজন কেণ্ডিডেটে জিকিম কাৰণে আমি দুজন কেণ্ডিডেট দিয়া হৈছে, বিৰোধী এটা কোনোবাই ইলেকশ্যন খেলিলে জানো হাৰো বুলি কয়, ছিকিউৰিটি ফৰফিট হোৱা মানুহজনেও ইলেকশ্যনত জিকিম বুলিয়ে কয়, সেইটো স্বাভাৱিক গতানুগতিক কথা, কিন্তু ভাৰতীয় জনতা পাৰ্টি আৰু মিত্ৰ দলৰ দুইজন প্ৰাৰ্থী জিকিব। এয়া আছিলে পবিত্ৰ মাৰ্ঘেৰিটা আৰু উত্তৰ লখিমপুৰৰ বিধায়ক মানৱ ডেকা, দুয়োগৰাকী ইতিমধ্যে আলোচনাত মিলিত হ'ব।